আজি আমি অনুষ্ঠান মুকলি কৰিবলৈ লৈছোঁ ৰঙালী বিহু আৰু বসন্ত উৎসৱৰ লগত সংগতি ৰাখি পেলাই। আজি আমি অনুষ্ঠানটোৰ নাম ৰাখিছোঁ অসমীয়া জাতীয় জীৱনত আমাৰ ঢোল বাদ্য। আমি আমাৰ যে অনুষ্ঠানলৈ আমি এজন ঢোলৰ লগত জড়িত, ঢোলৰ সৈতে ওতঃপ্ৰোতভাৱে আজি নিৰৱচ্ছিন্নভাৱে কাম কৰি থকা এজন আমি গুৰু এজনক চিনাকি কৰাই দিবলৈ আনিছোঁ। আমি ঢোলৰ সম্পৰ্কে বা ঢোলৰ লগত অন্যান্য যিখিনি কথা, সেই কথাখিনি জানিবলৈ আমি তেখেতক আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ নিমন্ত্ৰণ কৰি আনিছোঁ। তেখেত হ'ল গুৰু সীমান্ত তামুলী। নমস্কাৰ। তেখেতৰ অকণমান চমু পৰিচয় মই আপোনালোকক সকলোকে দিব খুজিছোঁ। তেখেত প্ৰথমজন অসমীয়া যোনে নেকি আমাৰ গভট অৱ ইণ্ডিয়াৰ জুনিয়ৰ ফেলোশ্বিপ যিটো মিনিষ্ট্ৰী অৱ কালচাৰৰ পৰা দিয়ে, সেই স্কলাৰশ্বিপ পোৱা প্ৰথমজন অসমীয়া আৰু প্ৰথমজন ঢুলীয়া বুলি ক'লেও হয়তো বঢ়াই কোৱা নহ'ব। তেখেতে ইতিমধ্যে গ্ৰন্থ জগততো ভুমুকি মাৰি ঢোলৰ ওপৰত এখন তেওঁ কিতাপ লিখিছে। ঢোলৰ কিতাপখনৰ নাম হ'ল ঢোলত চাপৰ মাৰি। তেখেতে খৰা চাপৰখিনিক লৈ, খৰা চেওক লৈ পেলাই এটা শ্ৰাব্য চিডিও ইতিমধ্যে তেওঁ বজাৰত মুকলি কৰি দিছে। আহক আমি তেখেতৰ সৈতে কথা পাতোঁ ঢোলৰ সম্পৰ্কে আৰু ঢোলৰ অন্যান্য বিষয়ে। স্বাগতম আপোনাক অনুষ্ঠানটোলৈ। আপোনাক প্ৰথমতেই সুধিব খুজিছোঁ যে ইমানবোৰ বাদ্য থাকোঁতেও আপুনি ঢোলটোক বাদ্য মানে ঢোলটো বজাম বুলি কিয় ভাবিলে আৰু কেতিয়া ভাবিলে? হয়, এইটো কথাটো এতিয়া মনত পৰে সৰু কাললৈ যাব লাগিব সেইটো কাৰণে, কাৰণ সেইটো সময়ত ক'ৰ পৰা ভাৱটো আহিছিলে নাজানো। সেইটো গাঁৱৰ আমাৰ যিসকল আমাতকৈ মানে ককা বৰদেউতাহঁত আছিলে, তেওঁলোকে যেতিয়া গাঁৱত বিহু কৰি আছিলে চাগে তেতিয়া মই ঢোলৰ মাতটো শুনিছিলোঁ আৰু তেনেকৈ হয়তো আগ্ৰহী হৈছিলোঁ। আৰু দেউতাক মই খুব কৈছিলোঁ যে মোক এটা ঢোল আনি দিয়ক। আৰু দেউতাই তেতিয়া প্ৰায় এমাহ দিন, আমাৰ পদূলিটো বৰ দীঘল, মই গৈ ৰৈ থাকোঁ, দেউতা আহে কিন্তু ঢোল নানে। এমাহৰ পিছত ঢোল এটা মোক আনি দিলে আৰু সেইটো সময়তে ঢোলটো 110 টকা দি লৈ দিছিলে। এয়া মই কৈ আছোঁ আপোনাক, এইটো 1985 মানৰ কথা কৈ আছোঁ। হয় হয়, আপুনি সেই তেতিয়াৰ পৰাই ঢোলটো বজাবলৈ আৰম্ভ কৰিলে। হয়, গতিকে ঢোলটো আপুনি কি কেনেকৈ আহিলে সেইটো এতিয়া আপোনাৰ ইমান সৰু যিহেতু মনত নাই, কিন্তু আপুনি ঢোলটো লাহে লাহে ভাল পাবলৈ ল'লে আৰু সেই ঢোলটোকে লৈ পেলাই আপুনি আগুৱাই আহি আজি এই অৱস্থাত আহি উপনীত হৈছেহি। গতিকে মই প্ৰথমতেই আপোনাক অন্যান্য কথা সোধাৰ আগতে মই ঢোলটোৰ সম্পৰ্কে মানে ঢোলটোৰ বনোৱা যিটো পদ্ধতি বা ঢোলৰ যিবিলাক অংগ বুলি ক'লেও হয়তো চাগে বহাই কোৱা নহ'ব, ঢোলৰ অংগ বুলিয়েই ক'ব, তো সেই সম্পৰ্কে আমাক অকণমান বুজাই ক'ব নেকি ঢোলটোৰ কথা? হয়, গতিকে ঢোলটোৰ সৈতে যদি দেখুৱাই দিয়ে তেতিয়া আমাৰ যিসকল শ্ৰোতা দৰ্শকে এই অনুষ্ঠানটো চাই আছে তেখেতসকলেও ভাল পাব আৰু তেখেতসকলেও সেই বস্তুটো বুজি পাব। মই কৈছোঁ, মই ঢোল লৈ আহিছোঁ। হয় হয় হয়, প্ৰথম কথা হৈছে আমাৰ এই ঢোল বাদ্যটো আমাৰ যি অংগ কথা ক'লোঁ, অংগ ইয়াত মানে অংশ বা অংগ 12টা আছে, সৰ্বমুঠ 12টা। তাই মই আপোনাক কৈ যাওঁ প্ৰথমৰ পৰাই, আচলতে যিটো অৱয়ৱত আমাৰ ঢোলটো গঠিত হৈছে সেই অৱয়ৱটো হৈছে আমাৰ কাঠৰ। সাধাৰণতে কাঠৰ বুলি কওঁতে মনলৈ আহিছে যে কি কাঠ ব্যৱহৃত হয় বাৰু, তেনেকুৱা কিবা নিৰ্দিষ্ট কাঠ বা নিৰ্দিষ্ট গছৰ বা বিভিন্ন বয়সৰ কিবা কথা আহে নেকি? হয়, এক খোলা সম্পৰ্কত এতিয়া আচলতে আমাৰ ইয়াত যিটো কাঠ ব্যৱহাৰ হয় সেয়া হৈছে আমাৰ পৰম্পৰাগত হিচাপে আম, কঁঠাল আৰু চাম গছ, এই তিনিবিধ কাঠৰ হাড় অংশৰ পৰা নিৰ্মাণ কৰা হয় ঢোলৰ খোলাটো। আৰু আমাৰ ঢুলীয়া সমাজত কঁঠাল কাঠৰ হাড় অংশৰ পৰা নিৰ্মাণ কৰা ঢোলৰ খোলাটো উত্তম বুলি বিবেচনা কৰা হয়। ইয়াৰ যদি আমি দিশটোৰ কথা কওঁ, দীঘলটো, তেতিয়াহ'লে এই ঢোলটোৰ দিশ আপোনাৰ 20 ইঞ্চি হয়, আমাৰ সাধাৰণ যিটো ষ্টেণ্ডাৰ্ড চাইজ বুলি কোৱা হয়। আৰু এফালে খোলাটো ডাঙৰ হয়, এয়া চাব এফালে ডাঙৰ, সাধাৰণতে ডাঙৰ ফালে আমি হাতেৰে বুজোৱা হয় এই ফালটো, আৰু এফালে সৰু, এফালে সৰু, এফালে সাধাৰণতে আমি মাৰিৰে বজাওঁ, আৰু এই সৰু ফালটো সাধাৰণতে সোঁফাল বুলি ধৰা হয় আৰু ডাঙৰ ফালটো এইটো ফালক অকল সোঁফাল বাওঁফাল বুলিয়ে কয়নে তেখেতে সেই দুইটা ফালৰ নিজস্ব এটা নাম আছে? এই খোলা সম্পৰ্কে মই এইখিনি কথা ক'লোঁ। আকৌ আমাৰ ঢুলীয়া সমাজত আৰু এটা পৰম্পৰাগত মত প্ৰচলিত আছে যে
এহাত চারি আঙুল ঢোল চারি আঙুল দৈর্ঘ্য হব লাগে বলি কয়। হয় তার মানে হেতু কথা আছে ঢুলিয়াজন ধরক আমার কিশোর হব পারে বা পৈণত বয়স হব পারে বয়সস্থ হব পারে আসলতে যিজন ঢুলিয়ায় ঢোল বজাব হয় যিজন ঢুলিয়ায় ঢোল বজাব তেওঁ হাতেরে এহাত চারি আঙুল দৈর্ঘ্য ঢোলটো হৈছে নিজৰ কাৰণে জোখৰ জোখৰ ঢোল বুলি পেলাই হয় বাওঁফালটো সাধাৰণতে আঠ ইঞ্চি হয় চাৰে আঠ ইঞ্চি হব পাৰে আৰু সোঁফালটো এই সোঁফালটো সাত ইঞ্চি বা চাৰে সাত ইঞ্চি অৰ্থাৎ বাওঁফালতকৈ মানে সোঁফালটো এক ইঞ্চি সৰু হয় সাধাৰণতে এইটোৱে হৈছে আমাৰ ঢোলৰ আচল জোখ হয় যেটো আমি ষ্টেণ্ডাৰ্ড সাইজ বুলি কওঁ তাকে কিন্তু আপুনি পৰম্পৰাগত হিচাপে পূৰ্বৰ পৰা যদি আজিলৈকে আমি ঢোলবিলাক বিচাৰ বিশ্লেষণ কৰোঁ তাৰ খোলাবিলাক বিভিন্ন আকাৰৰ ঢোল পাব সেইকাৰণে খোলা অনুসৰি তাক চাৰিটা ভাগত ভাগ কৰা হৈছে কিছুমান ধৰক তালিটো বহুত ডাঙৰ থাকে হয় আমি সেই সম্পৰ্কে অকণ পিছত জানিম নেকি আমি ঢোলৰ অংগ প্ৰতংগৰ বিষয়ে কথা পাতি আছিলোঁ প্ৰথমতে এই হয় খোলাটোৰ মানে এই চাৰিটা ভাগ যে আছে মই খোলাটোৰ বিষয়ে কৈ আছোঁ তাকে খোলাটোৰ সেই চাৰিটা ভাগ আছে সমান্তৰাল আৰু খোকামুখীয়া বুলি কয় আমাৰ যিটো খোকা যে কিছুমান তেনেকুৱা থাকে আৰু এইটো এইটো ঢোল কয় কুৰুৱানখীয়া কুৰুৱানখীয়া কুৰুৱান এবিধ চৰাই হয় তাৰ নখৰ লগত ইয়াক তুলনা কৰি ইয়াক কুৰুৱানখীয়া ঢোলৰ ঢোল হয় খোলা আৰু এতিয়া আমি এই বাওঁফালটো যে বাওঁফালে সাধাৰণতে আমি বাওঁ হাতেৰে বজাওঁ আৰু যিখন ছাল ইয়াত লগোৱা হৈছে এই ছালখনকে তালি বুলি কয় হয় ঢোলৰ দুই নম্বৰ অংগ মই নামকেইটা আৰু এইটো কৈ গৈছোঁ এই ছালখন হৈছে সাধাৰণতে চেউৰি গৰুৰ ছাল ব্যৱহাৰ কৰা হয় সাধাৰণতে এতিয়া আৰু এইখনক কোৱা হয় কাটনি ছাল এই বৰতোলা গাঁৱৰ যে গোটেই ছালখন যে আছে এইখন কাটনি ছাল হয় আৰু এই তালিৰ ছালখন আৰু কাটনিৰ ছাল এই দুইখন ছালক সংলগ্ন কৰি আমাৰ চামৰাৰ এই ৰছীৰেই মানে গৰুৰ ছালৰ ৰছীৰে এটা গুঠনি দিয়া হৈছে আৰু এই ঘেৰ বা গুঠনিটোকে মলুৱা বুলি কয় মলুৱা মলুৱা বুলি কয় আমাৰ অসমীয়া ভাষাত কোনো এটা পাত্ৰত ৰছীৰ জৰিয়তে বা জৰীৰ জৰিয়তে গুঠনি মানে টানকৈ যদি আঁতি আঁতি বন্ধা হয় গুঠনি দিয়া হয় সেইটোকে মলুৱা বুলি কয় হয় হয় আৰু ঢোলতো তাক সেইকাৰণে মলুৱাৰে হৈছে আৰু তাৰপিছত আহিলে আমাৰ এই কুবনি বজোৱা ফালটো এইটো কুবা বা কুবনি হয় আপুনি অকণমান ঢোলৰ বিষয়ে জানে নিশ্চয় হয় আৰু এই কুবা বা কুবনি আৰু এইফালে যেনেকে আমি দেখুৱালো যে এই মলুৱাটো এইফালেও এটা ঘেৰ আছে চব আৰু এই ঘেৰটোকে কুৰল বুলি কয় কুবনিৰ ছালখন এটা বিশেষ কায়দাৰে ইয়াত মেৰিয়াই দিয়া হৈছে আৰু এইটোকে কোৱা হয় কুৰল কুৰল বহুতে এইটো কথা এটা ভুল কৰে মই এইটো কথা কৈ যাওঁ আজি কাৰণ এই পাত্ৰত কোনো এটা পাত্ৰত এই খোলাটো বুলি নহয় তেনেকে ৰছীৰে ৰছীৰ জৰিয়তে গুঠনি দিলে ইয়াক মলুৱা হয় কিন্তু চাওক এইফালে বহুতে এইটো মলুৱা বুলি ক'ব খোজে মলুৱা নহয় এইটো কাৰণে নহয় কাৰণ ইয়াত কোনো গুঠনি নাই ইয়াত এটা বাঁহৰ চাক আছে এইটো মই স্পষ্ট কৰি দিছো আৰু এতিয়া চাব এই তালিৰ ছালখন আৰু কুবনিৰ ছাল এই দুইখন ছাল যিহেতু খোলাটোত লাগি থাকিব লাগিব লাগি থাকিবৰ কাৰণে আমাৰ চামৰাৰ কিছুমান জৰীৰ ব্যৱহাৰ কৰা হৈছে ইয়াত এই দেখিছে ন এইখিনি এইবিলাক আৰু এই চামৰাৰ এই ৰছীবিলাককে কোৱা হয় বৰতি বৰতি কিন্তু এতিয়া আৰু এটা কথা মই বৰ আমোদজনক কথা কওঁ আপোনাক কাৰণ আমাৰ ঢোলটোতে বৰতি কিমান বুলি ক'লে আমি বহুত দেখিছোঁ এবাৰ আমি হিচাপ কৰিব যেন লাগিব এনেকুৱা লাগিছে হয়নে কিন্তু আচলতে ঢোলত বৰতি এডালে এডাল বৰতিয়ে মেৰিয়াই মেৰিয়াই থোৱা গোটেই ঢোলটো বন্ধা হৈছে দুইফালে কুৰল আৰু মলুৱাত বিন্ধা কৰা হৈছে আৰু সেই বিন্ধাবিলাকো আমাৰ অংগত পৰে এই বিন্ধাবিলাকক পুলি বুলি কোৱা হয় পুলি হয় সেইও এটা অংগ তাৰপিছত আমাৰ মই কৈছিলোঁ যে খোলাটোত এটা খাপ থাকে সোঁফালে আৰু সেই খাপটোতে কুৰলটো স্থাপন কৰা হৈছে কুবনিৰ কুৰলটো আৰু এই কুৰলটো চাপি নাহিবৰ কাৰণে আপুনি চাব পাৰে ইয়াত বাঁহৰ কিছুমান এক ইঞ্চি দীঘল আৰু প্ৰায় এক ইঞ্চি আঁতৰি আঁতৰি কিছুমান ঠেকা লগোৱা হৈছে আৰু এই বাঁহৰ এই ঠেকাবিলাককে কোৱা হয় ফৰিং বা ফৰিঙা ইয়াকে ফৰিং বা ফৰিঙা বুলি কোৱা হয় সাধাৰণতে দুটা পুলি মই যে কলোৱে বিন্ধাবিলাক এইবাৰ পুলিও কোৱা হয় এই দুটা পুলিৰ মাজত এটা দুটা পুলিৰ মাজত এটা এনেকৈ অৰ্থাৎ দুটা পুলিৰ মাজত এটা এটাকৈ
ফৰিং সোমোৱা হৈ থাকে, লগোৱা হয়। আৰু ইয়াৰ কাম হৈছে এই কুপনিৰ কোৰলটো চাপি নাহিবৰ কাৰণে ঠেকাৰ কাম কৰে। আৰু কুপনিৰ যিটো আমাৰ সুৰ হয়, আমাৰ কিন্তু ঢুলীয়া সমাজত সুৰ যিটো আমি সুৰ কওঁ টিউন, তাক হৰ বুলি কয়। হয় হয়, গাখীৰৰ যিটো হৰ বান্ধে বানান একেটাই হৰ। হয় হৰ, এই হৰটো বা সুৰটো ঠিকে ৰাখিবৰ কাৰণে এই ফৰিঙাবিলাকৰ ব্যৱহাৰ হয়। আৰু ইয়াৰ আৰু কথা আছে, মই এতিয়া বহলাই নকওঁ আৰু। হয়, তাৰপিছত আপোনাৰ আমি ঢোলটো যিহেতু কান্ধত ওলমাই লওঁ, সেয়া জানে বিহুত আমি হয় কান্ধত ওলমাই পেলাই বজাওঁ, বজাওঁ কান্ধত ওলমাই লৈ বজাবৰ কাৰণে ঢোলটোত এয়া দুইফালে বৰতিৰে এই চামৰাৰ এই জৰীৰে দুফালে বন্ধা হৈ আছে, বন্ধা হৈছে আপোনাৰ খাৰুৱা বুলিয়ে কৈছো বাৰু। এই দুই গছ খাৰুৱাক কণাৰী বুলি কয়, ইয়াক আমি দুটা যদি ই এটা অংগতে হয় ঢোলটো কান্ধত, আৰু ঢোলটো কান্ধত আমি ওলমাই লবৰ কাৰণে যিডাল ৰছী ব্যৱহাৰ কৰো। আগতে পূৰ্বতে ইয়াত বৰতি, এই বৰতি ব্যৱহাৰ কৰিছিলে, কিন্তু এতিয়া পৰৱৰ্তী সময়ত আমাৰ গামোচা বা টঙালী ব্যৱহাৰ কৰা হয়, তেতিয়া কাণখনেও দুখ নাপায় ধৰক, সেইটো কাৰণে এই ব্যৱস্থা। আৰু এই যিয়ে নলগা আমি যিয়ে ব্যৱহাৰ নকৰোঁ, কিন্তু এই ৰছীডালৰ নাম হয়, এই জৰীডালৰ নাম কণাৰী জৰী। এঘাৰ নম্বৰ অংগ আছে, আৰু বাৰটা কৈছিলো নহয় মই, বাৰ নম্বৰ অংগটো হৈছে আপোনাৰ এয়া চাওক, এই বান্ধটো, এই ঢোলটো আমাৰ বাওঁফালে এই পেট অংশত এটা বান্ধ দিয়া আছে খুব সুন্দৰকে, এই বান্ধটো হৈছে ইয়াক কোৱা হয় পেট বান্ধনি বা পেট বান্ধ। হয়, এই বান্ধনিটো কিহৰ কাৰণে দিয়া হয়? এই বান্ধনিটো আচলতে দিয়া হয় ইয়াৰ বিজ্ঞানসম্মত কাৰণটো হৈছে, আৰু আগৰ বহু ঢোলত দেখিবলৈ পোৱা নাযায়, বহুত ঢোলত আছিলে এই বান্ধটো দিয়া হয়। এই তালিৰ যিটো হৰ হয়, এই হৰটো বহু দিনলৈ একে থাকে, তাৰ টিউনটো, তাৰ সুৰটো ধৰি ৰাখে ভালকে। আৰু দুই নম্বৰ, এই বান্ধটো দিলে, পেট বান্ধনিটো দিলে আপোনাৰ ঢোলটো দেখিবলৈ শুৱনি হয়, এই সৌন্দৰ্য বৰ্ধনো কৰে। হয়, ইয়াৰ এই দুটা কাৰণ মুখ্য কাৰণ। হয়, আৰু এই ঢোলৰ ওপৰত যিটো যিখন কাপোৰ মেৰিয়াই থৈছে, সেইখনো অংগৰ ভিতৰতে পৰে নেকি? এইটো অংগৰ ভিতৰত নপৰে। হয়, এয়া হৈছে আমাৰ আগৰ যিবিলাক খোলা আছিলে তাত হেঙুল হাইতালে ৰহন দিয়া আছিলে, লা হেঙুল নীল আৰু বৰ্ণ হৰিতাল, এই চাৰি বৰ্ণ ঢোলত খাতে সৰ্বকাল এইবুলি আমাৰ ঢোলৰ মালিকাটো এইবিলাক কথা পোৱা যায়। ইয়াত সেই চাৰিবিধ ৰং ৰং ৰঙৰ কাৰুকাৰ্য কৰিছিলে, আৰু সেইকাৰণে পূৰ্বৰ বহুতবিলাক ঢোলৰ আমাৰ যিসকল ওজা গুৰু আছিলে তেখেতলোকে এনেকুৱা কোনো গামোচা বা অন্য বস্তু ব্যৱহাৰ নকৰাকৈ তেওঁলোকে ঢোল বজাইছিলে। কিন্তু আমাৰ এই ঢোলটো আমাৰ যিহেতু আমাৰ নিজৰ আপোন বাদ্য, আমাৰ অসমীয়া জাতীয় বাদ্য হয়, আৰু আমাৰ অসমীয়াৰ আটাইতকৈ সন্মানীয় প্ৰিয় বস্তুখনেই হৈছে গামোচা। হয়, আৰু সেই ঢোলটো আমাৰ অসমীয়া এনেকুৱা, এতিয়া মূৰত থলে ওপনীয়ে খায়, মাটিত থলে পৰুৱা খাই নিচিনা, হয়নে? গতিকে এইহেন সুন্দৰ বাদ্যটো, এইহেন মহান বাদ্যটো গাত এখন ফুলাম গামোচা মেৰিয়াই থোৱাটো এটা মানে সৌন্দৰ্য বৰ্ধনৰ কাৰণে এই গামোচাখন লগোৱা হৈছে। আৰু আমাৰ জনজাতি জনজাতিটো অসমত তেওঁলোকেও ঢোল ব্যৱহাৰ কৰে, আৰু তেওঁলোকে নিজৰ নিজৰ তেনেকে তেওঁলোকৰ গামোচা বা অন্যান্য বস্ত্ৰ ব্যৱহাৰ কৰে। আৰু এইখনক এটা নাম আছে ইয়াতো, হয় মই যিমান দূৰ আমাৰ গুৰুসকলৰ পৰা জানো, এইখনক আৱৰণ বুলি কয়। আৱৰণ আমি যে গামোচাই লগাওঁ বা যিয়ে নলগাওঁ, এইখনক ঢোলৰ আৱৰণ, ঢোলৰ আৱৰণ বুলি কোৱা হয়। হয়, এইখিনিয়ে ঢোলৰ অংগ। আৰু কিন্তু আমি মাৰিয়ে বজাওঁ নহয়, মাৰিডালৰ কথাও কৈ যাওঁ, কিন্তু মই মাৰিডাল লৈ আহিছোঁ, মোৰ ঢোলটোত আছে এডাল মাৰিডাল, এই মাৰিডালৰ সম্পৰ্কে মই লগতে কৈ যাওঁ। এই মাৰিডাল কিন্তু ঢোলৰ অংগ নহয়, এইহেছে ঢোলটো আমি বজাম যিহেতু, বজোৱা এডাল আহিলা, আৰু এই আহিলাডালকে ঢোলৰ মাৰি বুলি কোৱা হয়। ইয়াৰ মাত্ৰ এটাই নাম, ইয়াক ঢোলৰ মাৰি বুলি কোৱা হয়। আৰু সাধাৰণতে আমাৰ নামনি অসমৰ ফালে মাৰিক বাৰী বুলি কয়, বাৰী। আৰু সেইকাৰণে নামনি অসমৰ প্ৰায় সকলো মানুহে ঢোলৰ মাৰি বাৰী বুলি কয় আমাৰ উজনি অসমত। কিন্তু এডাল ঢোলৰ বাৰী বা ঢোলৰ মাৰি যিয়েই নকয়, এইটোৰে আমাৰ ঢোলৰ অংগৰ ভিতৰত নপৰিলেও কিন্তু বজাবলৈ আমাক এইডালেই দৰকাৰ হ'ব, এইডালেই প্ৰয়োজন। আৰু এইডাল সাধাৰণতে আমাৰ বুঢ়া জাতি বাঁহ বা ভুলুকা বাঁহৰ গুৰি অংশৰ পৰা তৈয়াৰ কৰা হয় বাঁহডাল, এই মাৰিডাল। হয়, আৰু
আপুনি আগতে কৈছিলে যে ঢোলৰ যিটো দিশ বা হেৰি সেইটো এটা নিজস্ব এটা জোখত কৰা হয়, ঠিক তেনেকে মাৰিডালৰো কিবা জোখ আছে নেকি? তেনেকে বৰ সুন্দৰ প্ৰশ্ন এটা মোক কৰিলে আপুনি। হয়, ঢোলৰ মাৰিডালৰ এটা নিৰ্দিষ্ট জোখ আছে। হয়, কাৰণ ইয়াত আৰু কেইবাটাও মতো পোৱা যায় সম্পৰ্কীয়। আৰু ঢোলৰ মাৰিডালৰ বিষয়ে মই তাৰ আগতে এটা কথা কৈ লওঁ। আমাৰ মালিদাটো ঢোলৰ মাৰিডালৰ বিষয়ে খুব সুন্দৰ বৰ্ণনা আছে। ঢোলৰ যিবিলাক মালিদা আছে, মই এটা গোটেই মালিদা অংশ মই গোৱাটো ইয়াত সম্ভৱ নহয়। তাৰে এটা কথা কওঁ, মাজে গাঁঠি আগে সৰু গুৰিটি হকত চতুৰ্মুখী ব্ৰহ্মা ঢোল মাৰিৰ আগত বুলি এষাৰ কথা আছে। আমাৰ ঢোল বাদ্যটো আচলতে তিনিটা ভাগত ভাগ হৈ আছে। আৰু এই প্ৰথম ভাগটোৱেই হৈছে আপোনাৰ আমাৰ এইটো তান্ত্ৰিক বাদ্য হিচাপে আগতে ব্যৱহাৰ হৈছিলে, যিটো শক্তি মাৰ্গ এই ঢোল বাদ্য ব্যৱহাৰ হয়। তাৰপিছত আমাৰ ইয়াত ভক্তি মাৰ্গ বা আধ্যাত্মিক মাৰ্গটো আছে আৰু আনন্দীয় মাৰ্গ, এই আটাইকেইটা মাৰ্গ আছে। আৰু তাৰে এটা মই উদাহৰণ আপোনাৰ আধ্যাত্মিক দিশৰ ফালৰ পৰা দিলোঁ যে মালিতাটোতেই আমাৰ ঢোলৰ মাৰি গঠন প্ৰণালী বা সম্পৰ্কত কোৱা হৈ আছে। মাৰিডালৰ মাজত এটা গাঁঠি থাকিব লাগে আৰু এইটোকে মুঠি বা মুঠিয়া কয়। হয়, আৰু এটা কওঁ মই কথা, কাৰণ মাৰি মই এতিয়া লৈ নানিলো। মাৰি আমাৰ অতীজৰ পৰা দুই প্ৰকাৰৰ মাৰি আমাৰ প্ৰচলন হৈ আহিছে। এবিধ হৈছে নাকতি থকা আৰু আনবিধ নাকতি নথকা। নাকতি মানে হৈছে, মই এইটো কওঁ আপুনি, নাকতি হৈছে আমাৰ ঢোলৰ মাৰিডালৰ মূৰটোত এই আগটোত এটা টেমুনা থাকে, টোপ এটা থাকে, সেইটোকে নাকতি বুলি কোৱা হয়। হয়, আৰু কিছুমানত সেই টোপটো নাথাকে, যেনে এডাল মাৰি, এডাল এইটো এই আগটোত মানে নাকতি নাই। নাকুটি থকা আৰু নাকুটি নথকা ঢোলৰ মাৰিৰে ঢোল বজালে তাত চাপৰত কিবা ভিন্নতা আহে নেকি? অলপ অলপ ভিন্নতা নিশ্চয় আহিব, কাৰণ আগৰ ঢোলবিলাক মই আগতে কৈ গৈছিলো খোলা সম্পৰ্কৰ কথা কওঁতে, যে আগৰ ঢোলবিলাক অলপ ডাঙৰ আছিলে আৰু বিহুত যেতিয়া ব্যৱহাৰ কৰে তেতিয়া বিভিন্ন ধৰণে বজোৱা হয় আৰু যথেষ্ট জোৰ প্ৰয়োগ কৰে ঢোলত, ছালবিলাক সেইকাৰণে ডাঠ আছিলে আৰু সেইকাৰণে আগৰ মাৰিবিলাক তেনেকে আপোনাৰ ডাঙৰ ডাঙৰ আছিলে আৰু টেমুনা এটা এই নাকটি লগাই পিনি তেওঁলোকে বজাইছিলে। হয়, তাৰ চাউণ্ডটো তাৰ বেলেগ হয় আৰু নাকটি নথকা মাৰিৰ মানে শব্দটো মানে বেলেগ হয়। আপোনাৰ সংগীতটো ইয়াত মিহি হয় অলপ, হয় বেছি শুৱলা হয়। আৰু এইখিনি কথা আৰু মাৰিডালৰ দিশ সম্পৰ্কত আমি যিটো কথা ক'লো এতিয়াহে যাওঁ দেই, তালৈ অকণমান দেৰি কৰিলোঁ। যি নহওক, সাধাৰণতে আমাৰ ঢোলৰ কোনো কোনো গুৰুৱে এনেকে কয় আমাক যে ঢোলটো যিমান দীঘ তাৰ আধা অংশ মাৰিডাল হ'ব লাগে। মানে এইটো কথা, ঢোলটো এতিয়া এইটো 2 ইঞ্চি আছে বুলি ক'লো মই, এই মাৰিডাল তেতিয়াহ'লে তাৰ 10 ইঞ্চি থাকিব লাগিব। এইটো কথা, আধা আধা খোলাটোৰ আধা, কিন্তু যদি মতৰ পৰা চাওঁ তেতিয়া এইডাল মাৰি এই ঢোলটোৰ কাৰণে নহয়। কিন্তু আৰু এটা মত পোৱা যায় যে তালিখনতকৈ প্ৰায় 1 ইঞ্চি ওলাই থাকিব লাগিব, এয়া চাওক 1 ইঞ্চি ইমান দীঘল হ'ব লাগিব। হয়, এইটো এইটো এটা মত। আমি তিনিটা মত পালো। তাৰপিছতে কোনো লোকে কয়, আমাৰ ওজাসকলে, যে এই বুঢ়া আঙুলি দুটা, এই বুঢ়া আঙুলি দুটা আপোনাৰ ইটোৰ লগত ইটোৰ পেটটো লগ লগাই দি লগ লগাই দিলে এই মুঠিৰ দুইটাৰ পৰা ইয়াৰ পৰা ইয়ালৈ যিমান দূৰত্ব হ'ব, ইয়াৰ পৰা ইয়ালৈ যিমান দূৰত্ব হ'ব সেইডালে হ'ব সেই যিজন ঢুলীয়াই বজাব তেওঁৰ কাৰণে নিজৰ জোখৰ মাৰি। ঠিক আছে, আৰু আৰু ওজা গুৰু আৰু আৰু মত আছে যে তিনি মুঠি নিজৰ হাতে তিনি মুঠি নিজৰ কাৰণে জোখৰ মাৰি। হয়, আমি এতিয়া এখিনি পৰম্পৰাগত মত, কিন্তু আমি বিজ্ঞানসন্মত দৃষ্টিভংগীৰ পৰা চাওঁ, যিহেতু আমাৰ পৰিমাপ জোখা আমাৰ আছে, স্কেল আছে, হয়নে? সেই স্কেলত যদি জোখটো লওঁ তেতিয়াহ'লে আমাৰ প্ৰাপ্তবয়স্কৰ ঢুলীয়াজনৰ কাৰণে আমাৰ 24.5 চেণ্টিমিটাৰৰ পৰা 26 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ মাৰিডালেই হৈছে জোখৰ মাৰি। হয়, এইখিনিয়ে কথা। হয়, এতিয়া আমি ঢোলৰ প্ৰকাৰ, ঢোলৰ কেনেকৈ গঠন হয়, ঢোলৰ অংগ প্ৰত্যংগৰ বিষয়ে জানিলোঁ। আমি এতিয়া অকণমান ঢোলৰ পৰা ঢোল সম্পৰ্কে আৰু বেলেগ ধৰণৰ কথালৈ যাম। আৰু এই হেঁপাহতে মই যিহেতু অনুষ্ঠানটোৰ আগ ধৰিছোঁ, মই আৰু এটা কথা ক'ব খুজিছোঁ। আমি আজি বিগত কিছু বছৰৰ পৰা আমি জনগোষ্ঠীয় যিবিলাক ঢোল আছে বা জনগোষ্ঠীয় যিবিলাক বাদ্য আছে সেই বাদ্যবিলাকৰ ওপৰত আমি সেই বাদ্যবিলাকৰ প্ৰচাৰ
প্ৰসাৰ আৰু সংৰক্ষণৰ কাম কৰি আছোঁ আৰু এই সংৰক্ষণ আৰু প্ৰচাৰৰ কামত আমাক বিভিন্ন ধৰণে বিভিন্ন প্ৰকাৰে বিভিন্ন জনগোষ্ঠীৰ মানুহখিনিয়ে আমাৰ লগত সহযোগিতা কৰিছে। আজি আমাৰ মাজতে এজন আছে ঢোলৰ গুৰু হিমান্ত তামুলী, ইতিমধ্যে আমি আপোনালোকৰ লগত তেখেতৰ পৰিচয় কৰাই দিছোঁ আৰু লগতে আমি এতিয়া ঢোলৰ গঠন প্ৰণালীৰ বিষয়ে আমি তেখেতৰ পৰা জানিলোঁ আৰু আমি বিভিন্ন সময়ত বিভিন্ন কথা তেখেতৰ পৰা আৰু জানিবলৈ আমি বিচাৰিম তেখেতৰ পৰা। আৰু এতিয়া মই তেখেতক আৰু এটা প্ৰশ্ন সুধিব খুজিছোঁ যে ঢোল আমি কিয় শিকিব লাগে আৰু আৰু আমি এই ঢোলটো নতুন প্ৰজন্মৰ মাজত আমি কেনেকৈ জনপ্ৰিয়কৰণ কৰিব পাৰোঁ, এই সম্পৰ্কে আপুনি কিবা ক'ব নেকি? হয়, ঢোল কিয় শিকিব লাগে এইটো অতি খুব সুন্দৰ প্ৰশ্ন আপুনি মোক কৰিছে। আমাৰ ঢোল শিকিলে আমাৰ চৰ্চা কৰিলে আমাৰ লাভ কি হ'ব, উপকাৰ কি হ'ব? হয়, কাৰণ ঢোলটো আমাৰ গোটেই ঢোলটোৰ যদি কথা ক'বলৈ যাওঁ তেতিয়াহ'লে আমাৰ গোটেই অসমীয়া সমাজ জীৱনত, হয়, অসমীয়া আমাৰ যি চহা জীৱন, গাঁৱলীয়া জীৱনৰ প্ৰতিচ্ছবি আমাৰ এই ঢোলটোৰ মাজতে সোমাই আছে। এইটো নিশ্চয় মই বহাই নাই কৰা বুলি ভাবোঁ। আৰু গতিকেলৈ আমাৰ এই ঢোলটোৰ আপোনাৰ বিভিন্ন চৰাই চিৰিকটিৰ বিষয়ে আমি গম পাওঁ। হয়, আমাৰ ইয়াত যিবিলাক গছ, উদ্ভিদ, বন, লতা আছে এইবিলাকৰ কথা ঢোলত গোৱা হয়। হয়, আমাৰ নৈ বিল পুখুৰীত যিবিলাক মাছ পুঠি আছে তাৰ কথা আমি ঢোলটো শিকিলেও আমি পাওঁ, কাৰণ আমাৰ ঢোলৰ মালি তাত এইবিলাক কথা আছে। হয় হয়, গতিকে বহু কথা, নজনা কথা আজিৰ প্ৰজন্মই সেইখিনি কথা জানিবলৈ পাব। আমাৰ গাঁৱত কেনেকে আমাৰ বিশেষকৈ ঢোলটো বিবাহ অনুষ্ঠানত হৈছিলে, কেনেধৰণে হৈছিলে, আমাৰ বিবাহ অনুষ্ঠানৰ যিবিলাক নীতি নিয়ম আমি সেইখিনি শিকিবলৈ পাওঁ। লগতে আমাৰ বিহু দিশটোতো আছে, বিহু দিশটোত আমাৰ ঢোলটো ব্যৱহাৰ, ঢোল নহ'লেতো বিহু নহয়। হয়, অসমীয়া জাতীয় জীৱনত আমি ঢোল এৰাই চলিব নোৱাৰোঁ, আমাৰ প্ৰত্যেকটো পদক্ষেপতে আমাৰ ঢোলৰ প্ৰয়োজনীয়তা আছে আৰু ঢোল নোহোৱাকৈ আমি অসমীয়া সমাজ জীৱনৰ কথা ভাবিব নোৱাৰোঁ। গতিকে আমি ঢোল এইকাৰণেই হয়তো আপোনাৰ কথাৰ পৰাই গম পালোঁ যে আমি ঢোল এইকাৰণেই শিকিব লাগে এজন অসমীয়া হিচাপে, এটা বাদ্য হিচাপে আৰু আমি অসমীয়া জাতি হিচাপে আমাৰ জাতীয় জীৱনত ইয়াৰ ইমান ভূমিকা আছে, সেই ভূমিকা সম্পৰ্কে গম পাবলৈ আমি আচলতে ঢোলটো শিকিব লাগে। হয়, মই নিজক জানো, ঢোলটো শিকিলে আমি নিজক জানিবৰ কাৰণে আমি ঢোলটো শিকিব। ভাল কথা, আমি আনকটো জানিব লাগিব কিন্তু আনক জনাৰ আগত আমি নিজক জানিব লাগে আৰু নিজক জানিবলৈ হলে আমি অসমীয়া হিচাপে ঢোলটো শিকাটো দৰকাৰ আৰু সেইটোৱে আটাইতকৈ ঢোল চৰ্চা কৰি আমাৰ ডাঙৰ এটা লাভ হয়। আৰু আজিৰ পৰিপ্ৰেক্ষিতত যদিও চাই আপুনি, আমাৰ আজি ইমান এই যুগত এতিয়া ঢোলটোৰ যথেষ্ট গুৰুত্ব বাঢ়িছে আৰু বাহিৰতো বাঢ়িছে। এই কথা মই এইটো কাৰণে কৈছো আপোনাক, মই গম পাইছো এতিয়া কাম কৰি ইয়াত বাহিৰত কিছুমান ল'ৰা পঢ়িবলৈ যায়, আমাৰ যিসকল ইয়াৰ পৰা যায় অসমৰ পৰা, এতিয়া ভাৰতৰ ভিতৰৰ কথাই কৈছো, তেতিয়া তেওঁলোক আকৌ ঘূৰি আহি কেতিয়াবা ঢোল শিকিবলৈ আহিবলগীয়া, মোৰ ওচৰত তেনেকে আহিছে কেইবাজনো, যে তালে গলো, তাত ধৰক পুনেলৈ গ'ল বা মুম্বাই গ'ল, বাংগালোৰ গ'ল, তাত গৈ আহি পেলাই যে তাত ঢোল জানা নাই, অসমৰ পৰা আহিছো বুলি সোধে, যেতিয়া কয় ঢোল বিহু কথা সোধে, তেওঁলোকে তেতিয়া গাত লাগে, গাত লাগি তেতিয়া পুনৰ অসমলৈ ঘূৰি আহি তেতিয়া ঢোলৰ গুৰু বিচাৰে। কেতিয়াবা মোক তেনেকে দুই তিনিজন মানুহ মই তেনেকে লগ পাইছো, মাক দেউতাক আহি ঢোলৰ কথা কৈছে, পৰৱৰ্তী সময়ত তেওঁলোকক মই ঢোল শিকাইছো আৰু গৈ তাত তেওঁলোকে পৰিৱেশন কৰিছে। এইটো এটা কথা, আমি অসমীয়া হিচাপে নালাগে বাহিৰতো তাৰমানে আমাৰ ঢোলৰ জনপ্ৰিয়তাটো বাঢ়িছে, তেওঁলোকে আমাৰ গম পাইছে। হয়, মই আৰু এটা কথা আপোনাক সুধিব খুজিছোঁ যে আপুনি ক'লে যে দুই প্ৰকাৰৰ ঢোল আছে, উঝা ঢোল আৰু আমাৰ পৰম্পৰাগত যিবোৰ বিহু বা আমি সাধাৰণতে বিহুত যিটো ব্যৱহাৰ কৰোঁ পাতি ঢোল ঢোল, গতিকে এই দুইটা ঢোলৰ মাজত কিবা পাৰ্থক্য আছে নেকি, আৰু পাৰ্থক্য আছে যদি কেনেকুৱা ধৰণৰ পাৰ্থক্য, বা চাপৰবিলাক কেনেকুৱা, উঝা চাপৰ আৰু আমাৰ বিহুত বজোৱা চাপৰ, আৰু তেওঁলোকৰ বজোৱাৰ যিটো নিজস্ব ষ্টাইল, সেই তাতো কিবা মানে পাৰ্থক্য কিবা আছে নেকি, আপুনি সেই সম্পৰ্কে আমাক কিবা ক'ব নেকি? এতিয়া আপুনি যিটো কথা ক'লে পাতি ঢোল, উঝা ঢোল বা বিহু ঢোল বা উঝা ঢোল, হয়, এই সম্পৰ্কত মোৰ যিটো নিজস্ব মত, নিজস্ব মতৰ ফালে মই কথাখিনি কওঁ আপোনাক, হয়, কাৰণ মই কেনেকৈ ভাবোঁ বা মই কেনেকৈ চৰ্চা কৰোঁ, আচলতে ঢোলটোক মই ঢোল বুলিয়ে জানো প্ৰথম কথা হৈছে, দেই মই স্পষ্টকৈ কৈছোঁ, ঢোলটো মই এতিয়া যিটো ঢোল ললোঁ সেই ঢোলটোৱে ঢোল, যেনেকৈ ধৰক আমি ভাৰতীয় প্ৰেক্ষাপটত যদি যাওঁ তবলা তবলাই, পাখোৱাজ পাখোৱাজে, বা আমাৰ অসমলৈ যদি আহোঁ খোল খোলে নেগেৰা নেগেৰাই, ঠিক মই ঢোলটোকো ঢোল বুলিয়ে ভাবোঁ, কাৰণ এই কিন্তু এতিয়া চাব আমাৰ বিয়া ঘৰত ঢোলটো বাজে,
আর সাধারণত বিয়াত আমার যে সকল ঢোলর পৈণত নিপুণ হয় যাক নাকি উজা বলে কোয়া হয় তেওঁলোকে ঢোলটো বজায় হয় প্রথম কথা আর এই একটা ঢোলে আমার বিহুটো ব্যবহার বিহুত ব্যবহার হয় ঢোল হয় হয় কিন্তু ঢোল আসলতে একটাই হয় একটাই উদাহরণ লৈছো ধৰক আমার তবলা বাদ্যটো আমি কথকত তবলা ব্যবহার হয় বা ভাত নাইবলটো বজায় হয়নে পাখজু বজায় আর তবলা বেলেগ লঘু সংগীতটো বজায় হয় হয় তবলা স্বতন্ত্র বাদন করে হয় কিন্তু বাদন এটাই তার প্রয়োগের দিক বিলাক বেলেগ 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 ঠিক আমার ঢোল আসলে একটাই হয় এই কথাটো স্পষ্ট হব লাগে যে আমার ঢোলটো দুটা দিক আছে যেনেকে মই এটা তবলার কেবাটাও আপনার দিক দেখালো তার ব্যবহার দিক বিলাক আমার ঢোলটো আসলে দিক হয় দুটা দিকত এটা হচ্ছে আমার বিহুর দিক হয় আর আনটো হচ্ছে আমার ঢোলর যেটু শাস্ত্রীয় বলে কইছো অর্ধশাস্ত্রীয় বলে ধরব এটা অর্ধশাস্ত্রীয় যেটা দিক যাক আমি মার্গীয় দিক বলে কব পারো মার্গীয় বাদনের দিক এই এই দুটা ফাল আসলে এই দুটা ফলত আমার ঢোলটো ব্যবহার হয় গতিকে কথা হলো এটা আমি যেতিয়া ঢোলর নিপুণ এজন ঢুলিয়া যাক আমি উজা বলে কো উজাজনে বজোয়ার কারণে তাক উজা ঢোল বলে কই দিও সাধারণত আমার সাধারণ মানুষের মাজত বা পরম্পরাগত হিসাবে এনেকে চলি আছে কথাটো দেই উজা ঢোল বলে কোথাও আর বিহুত বজার কারণে বিহু ঢোল বলে কো হয় কিন্তু এই কথাটোয়ে আমার আসলতে আমি মূল দৃষ্টিত আমি কথাটো এনেকেহে কব লাগে যে আমার বিহুত ঢোল ঢুলে এটা মানে এটা বিহুত বিহুত এটা বিহুত বজার ফল আর এটা হচ্ছে উজা সকলে বজোয়া সকলে যেটো ঢোল হয় তাত চাপরর নীতিগতভাবে তেওঁলোকৰ মাজত পার্থক্য আছে কিন্তু ঢোল হিসাবে আমি ঢোল একটাই একটাই বহুতে মই এনেকা পাইছো যে বহুতে কব বিচাৰে যে উজা ঢোলটো অলপ হুকিয়া যে অলপ ডাঙর হয় বা তার সাউন্ড যেটা কোয়ালিটি সেটা অল্প বেলেগ বা বিহুত বুঝা ঢোলের কোয়ালিটি বেলেগ গতি যেটা ভাল পায় বেশি তাক ভাল পায় ঢোলটুক যি ধরনের ঢোলটুক পূজা করেছে মুসিয়াজনে ঢোলটু নিশ্চয় অল্প বেলেগ ধরনের বনায় দিয়ে তৈয়ারটা বেলেগ হয় আর গাঁ অলপ তার প্রয়োগটা বেলেগ কারণে তার দাঁত ছাল করেছে বা একটা ঢোলকে বিভিন্ন জনে বজাইছে হ্যাঁ আমি এতিয়া যিহেতু গম পালোঁ যে ঢোল এবিধেই কিন্তু তাৰ বজোৱা পদ্ধতিটোহে বেলেগ বেলেগ গতিকে আপুনি অকণমান যদি আমাক দুইটা ঢোলৰে দুইটা চাপৰৰে যদি অকণমান অকণমান অংশ আমাক বজাই শুনাইছোঁ তাৰ দৰ্শক তেখেতসকলেও ভাল পাব আৰু আমি আমিও ভাল পাম মই তেতিয়াহ'লে বজা আমাৰ বিহুৰ দিশত আমাৰ বিহুত যেতিয়া ব্যৱহাৰ হয় বিহুত এতিয়া মই দুটা কথা কৈ লওঁ বিহুত আমাৰ যিবিলাক সেৱ ব্যৱহাৰ হয় তাৰ খৰা সেৱ আছে সৰ্বমুঠ এঘাৰবিধ সেৱ ঢোলত বাজে বিহুত আৰু তেনেকে আমাৰ নীতিবদ্ধ বাদনৰ ঢোলৰ মাৰ্গীয় দিশটোতো তেনেকে বিভিন্ন সেৱ প্ৰায় 15-16 বিধমান সেৱ আছে মই এতিয়া বিহুৰ এটা খৰাচেও বজাওঁ ঢোল সাধাৰণতেতো উঠি থিয় হৈ বজায় গতিকে মই থিয় হৈ লওঁ ন সুবিধা হয় হয় আপুনি যেনেকৈ সুবিধা পায় তেনেকৈ আপুনি বজাওক হয় এতিয়া মই এটা খৰাচেও প্ৰথম বজাই লওঁ বিহুত বজোৱা যেটো চাপৰ হয় খৰাচেও তাক খৰাচেও নাচনিচেও বুলি কোৱা হয় হয় দেই মই বজাইছোঁ হয় আমি আগতে আপোনাৰ লগতে পাতিছিলোঁ যে ঢোল এটাই কিন্তু আমাৰ বজোৱাৰ সময়বিলাক বা বজোৱাৰ যিটো দুটা দিশ আছে গতিকে আমি এটা দিশ দেখিলোঁ যে বিহুত বজোৱা যিটো চাপৰ আৰু যিটো নীতিবদ্ধ বাদন শৈলী যিটো ওঝাসকলে বজায় তো ওঝাসকলৰ এটা চাপৰ আমাক আপুনি আমাক শুনোৱাই দিব নেকি হয় Thank you.
আমি অকল দুটা চাপৰি শুনিলোঁ। আশা কৰিছোঁ অনাগত দিনত আমি আৰু বিভিন্ন ধৰণৰ বিভিন্ন চাপৰ আমি শুনিবলৈ পাম তেখেতৰ পৰা। আশা কৰিছোঁ আপুনি ষ্টুডিঅ'ৰ মজিয়ালৈ আকৌ আহিলে আমি আকৌ ঢোলৰ চাপৰ শুনিম। এই মুহূৰ্তত এই দুটা চাপৰ আপুনি আমাক বজাই শুনালে অশেষ ধন্যবাদ। লাহে লাহে আমি অনুষ্ঠানৰ শেষৰ পিনলৈ গতি কৰিছোঁ। এই মুহূৰ্তত মই সকলোবোৰ শ্ৰোতা দৰ্শককে আচলতে আহ্বান জনাব খোজোঁ, আমি যিসকল পিতৃ মাতৃ বা ভৱিষ্যতে আমি যিসকল পিতৃ মাতৃ হ'ম তেখেতসকললৈ মই এটা অনুৰোধ কৰিব খুজিছোঁ, যিহেতু ঢোলটো আমাৰ প্ৰাণৰ, ঢোলটো আমাৰ অসমীয়া জাতীয় জীৱনৰ লগত ওতঃপ্ৰোতভাৱে আমাৰ জড়িত হৈ আছে, তেখেতসকলক মই অনুৰোধ কৰিম তেখেতসকলে যেন এই ঢোলটো কান্ধত লয়। আপুনি যেনেকৈ 5 বছৰ বয়সৰ পৰা লৈছিলে, ঠিক তেনেকৈ আমাৰ উঠি অহা নতুন প্ৰজন্মই যাতে ঢোলটো লয় আৰু ঢোলটো আমি তেওঁলোকৰ প্ৰতি আকৰ্ষিত কৰিবৰ কাৰণে আমি যৎপৰোনাস্তি চেষ্টা চলাব লাগিব। আমি দেখিবলৈ পাওঁ, মই আপোনাৰ লগতে পাতিছোঁ, যে ঢোলটো যিহেতু আমাৰ আদি বাদ্য বা ঢোলটো আমাৰ যিহেতু অসমীয়াৰ আমাৰ জাতীয় জীৱনৰ লগত জড়িত হৈ থকা এটা বাদ্য, কিন্তু আমি সাধাৰণতে দেখিবলৈ পাওঁ যে নতুন প্ৰজন্মৰ যিবোৰ ল'ৰা ছোৱালী বা তেখেতসকলৰ যিসকল পিতৃ মাতৃ, তেওঁলোকে ল'ৰা ছোৱালীয়ে যদি খোজে তেওঁলোকে গীটাৰ এখন বা আমাৰ পশ্চিমীয়া যিবিলাক বাদ্যযন্ত্ৰ সেইসকলৰ সেইবোৰ কিনি দিবলৈ তেওঁলোকে অকণো দ্বিধা নকৰে, তেওঁলোকে কোনো ধৰণৰ আপোচ নকৰে, যিমানেই দাম নহওক কিয় তেওঁলোকে কিনি দিবলৈ তেওঁলোকে বেয়া নাপায়। কিন্তু ঢোলটোৰ কথা যদি আমি কওঁ যে ঢোলৰ ইমান দাম নে ঢোল এটাৰ দাম, কিন্তু ঢোলটো আপুনি যি ক'লেই যে ছালৰ কাৰণে বেলেগকৈ লাগে, কোবনি এই গোটেইবিলাকক ঢোলটোৰ যথেষ্ট খৰচ আছে, সেই ঢোলটোৰ কাৰণে তেওঁলোকে পইচাটো দিবলৈ অকণমান বেয়া পায়। কিন্তু আমি সেইকাৰণে এই অনুষ্ঠানৰ জৰিয়তে মই আহ্বান কৰিম যে আৰু সাধাৰণতে আমি দেখোঁ যে ঢোলটো যিসকলে কান্ধত লৈছে, মই গোটেইখিনি 100% বুলি নকওঁ, সাধাৰণতে প্ৰায় 60% যিবোৰ ল'ৰা ছোৱালীয়ে আজিৰ নতুন প্ৰজন্মই ঢোল লৈছে বা ল'বলৈ ইচ্ছা কৰে, তেখেতসকল অকণমান সামাজিকভাৱে বা আমাৰ অৰ্থনৈতিকভাৱে অকণমান পিছপৰা পৰিয়ালৰ পৰা আহে। তেওঁলোকৰ কাৰণে ঢোল এটা কিনি, ঢোল এটা তেওঁলোকে বজাবলৈ বা ঢোলটোক তেওঁলোকে কিনি চৰ্চা কৰিবলৈ, আপুনি যিহেতু কৈছে যে আপুনি ঢোল এটাৰ কাৰণে এমাহৰ ওপৰত ৰ'ব লগা হৈছিলে, ঠিক তেনেকৈ তেখেতসকলেও হয়তো মাহ নহয় হয়তো বছৰজোৰা তেওঁলোকে বছৰজোৰা তেওঁলোকে 10,000 টকা তেওঁলোকে বহুত সময় ৰ'ব লগা হয়। মই আজিৰ এই অনুষ্ঠান সামৰণি মাৰিছোঁ আৰু গুৰু হিমান্ত তামুলীলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰি আজিৰ অনুষ্ঠান সামৰণি মাৰিছোঁ।